বোৱাৰী এজনী লাগে আৰু ঘৰত পায় আমাৰ ৰঘুৱে আনিছিলে নহয় এজনী ৰানু বুলি গুচি গ'লগৈ হা দুদিন থাকি পেলাই এতিয়া সেই বিহু সময়ত পিঠাকেইটাকে বনাবলৈকে বোৱাৰী এজনী লাগে পায় মইনো কিমান কৰিম আৰু ইফালে সেই মাগিবলৈও যাব লাগে মাগি অনা বৰা চাউলকেইটাকে আজি খুন্দি পেলাই আনিবলৈ সেই তিল পিঠা কেইটামানকে বনাওঁ আৰু বিহু বুলি বেলেগ একোতো গোটাবলৈ নাই আৰু তিল পিঠাকেইটাকে বনাই থৈ দিওঁ আৰু ভালকৈ কোনোবা এটা আহিলে তিল পিঠাকে দিওঁ আৰু আলহীয়েও নাখায় নহয় গোটেই পাচি মোৰ পেটাতে যাব এনেও ৰঘুক কৈছোঁ বোলো ৰেণু বোলো সেই সেইবোৰ ৰেণু চেনু বাদ দে আৰু বোলো পাহৰি যা ছোৱালীজনী আন বোলো আৰু বিয়াখন পাত তাৰপৰা বোলো মই আৰু বোলো কাম বনাইম আৰু চৌকে আহি এৰিম আৰু মই আৰু বোলো বোৱাৰীহঁততহে দিম আৰু কটাই এতিয়া সেই বিহু সময়ত ঘৰ দুৱাৰবোৰ মুচিবলৈকে গোবৰ মাটি এসোপামান আনি থৈছোঁ মুচিবলৈকে হোৱা নাই নহয় পায় সকালৰ বিষ এটা আছে মোৰ ভাগৰ হালি হালি মুচিব নাই এইবোৰ সময়তে লাগে ঘৰতে বোৱাৰী এজনী আকৌ কি বুলি কয় মাইকী মানুহজনীয়ে মুচা নিচিনা নহয় নহয় ৰঘুৱে কৈছে কি বোলে মই মুচিম দে মা বোলে বাদ দে বোলে বোৱাৰী চোৱাৰী বোলে ই আকৌ ৰেণু নে কি সেইজনী মোৰ হেৰি বৈ পোৱা নাই নহয় পূজাত দেখি গ'ল হেনো এতিয়া হেনো তাইলৈ মনত পৰি আছে মা বোলে মই কি কওঁ বোলে পূজাত দেখি গ'লোঁ বোলে ৰেণুকীক বোলে এতিয়া বোলে মোৰ বোলে খুব মনত পৰিছে তাইলৈ মই বোলো হ'ব থ বোলো একে কান্তলীয়া চৰাই বোলো ঘিউ লৈ যাব পাৰি সেইজনীয়ে বোলো তোক বোলো গুৰাই দি এৰিলে বোলো এতিয়া আকৌ সেইজনীৰ কথা কেনে ভাবি আছা বোলো দশমীদিনাখন সেই উতনি দিনাখন হেনো দেখি আহিলে কিবা বজাৰ কৰি আছিলে হেনো বাইকৰ লগত তই দেখি আহি আগতেতো মন চান মা মই বোলো হ'ল কি তোৰ বোলো কিবা হৈছে নি বোলো মৰিবলৈ ধৰিছে নি বোলো তাৰ বোলে সেই নহয় বোলে পূজা মণ্ডপত বোলে ৰেণুক দেখিলোঁ মা বোলে মোৰ মনটো বৰ বেয়া লাগিছে এইবোৰ লাজ নাইকিয়া ল'ৰা এইবোৰ কাম নাই দেই কিছুমান ল'ৰা হ'লে জেদতে বেলেগ এজনী আনি সোমাই দিলেহিহেঁতেন মইহে আলেঙে আলেঙে ৰঘুলে ছোৱালীজনী চাব লাগিব পাই সদায় গৈয়ে থাকোঁ গাঁৱে ভূঞে মাগিবলৈ ছোৱালীজনী ময়ে চাই দিব পাৰিম তাক ৰঘুক সেই ঘৰখন পাতি দিব লাগিব আমাৰ আগতে পাই কি হ'ল মা ক কেনি যা লং পেণ্ট চাৰ্ট পিন্ধি ৰাতিপুৱাই ৰাতিপুৱাই এই মা মোৰ মন চন ভাল লগা নাই অকণমান ওলাই যাওঁ লগৰকেইটাই ফোন কৰিছিলে এবাৰ কিনে ওলাই যাওঁ বুলি ভাবিছোঁ যোৱাৰ আগতে সেই ৰূপালী ঘৰৰ পৰা মোক গুড় অকণ খুজি আনি দেচোন গুড় নাইকিয়া হৈ গৈছেগৈ পিঠাকেইটা বোলো সম্পূৰ্ণ কৰি পেলাওঁ আৰু পিঠাগুড়িখিনি এনেই তাৰ পেলনি যাব নহয় নহ'লে আনি দিয়াচোন আনি দে এই মই নোৱাৰোঁ দেই খুজি থাকিব তইহে পাৱ তই যাবি মই নাযাওঁ এইবোৰ ছোৱালী চাই দে লৈ আহিম এজনীতো গ'লগৈ আৰু মই নিজে ছোৱালী নাচাওঁ আৰু হ'ব তেতিয়াহ'লে ৰহ ভাল চাই একদম ছোৱালীজনী আনিব লাগিব যাতে ঘৰৰ চব কাম কৰিব পাৰে কেতিয়াবা মই নগ'লে তাই যাতে মাগিবলৈ যাব পাৰে একদম পূৰা এক্টিভ ছোৱালী এজনী আনিব লাগিব পূৰা হ'ব তই যি ভাল দেখ কৰিবি মই লৈ আহিম চাই দে ছোৱালী এজনী ৰহ এটা ছোৱালী চাম একদম এই মুখ চোকা এনেকুৱা একদম কামত চোকা চবফালে চোকা ছোৱালীজনী চাম আমাৰ ঘৰৰ ওচৰত ৰূপালীয়ে পাত্তা নাপাব তেতিয়া ৰহ বিহু পালেহিয়ে পাই কামবোৰ ঢেৰ ওলাইছে এতিয়া এখেতক ক'লো বোলো নাৰিকল আনিব এক থোক লৈ আহিছে বাৰু কাৰ ঘৰৰ আনিলে জানো কিনি আনিছে নে কি কথা নাজানো আৰু আমাৰ ঘৰত নাৰিকল নাই মোৰ আকৌ সৰু পাই একদম হেৰি আৰু বিহু বুলি ক'লে মই ৰখি থাকোঁ আৰু একদম কাতি বিহু হওক লাগিলে মাঘৰ বিহু হওক লাগিলে বহাগ বিহু হওক গোটেইকেইটা বিহুতে মই একদম কাপোৰ কানি ধুই মেলি আজৰি হৈ থাকোঁ আৰু চাফ চিকুণ কৰি পেলাই এই তেজখাতিজনীয়ে কি কৈছে জানো জেলেপীৰ কথা কৈছোঁ ক'লো বোলো ভাল আৰু গাধৰিখন গোটেইখন মচি পেলাবি আৰু সেই আমাৰ বৰ ঘৰটো মচিবি বোলো কেঁচা পাক ঘৰটো তেতিয়াহে বোলো চাকি তাকি দিব লাগিব সেই কাতি বিহু দিনাখন বোলো সুবিধা হ'ব ভাল ঘৰটো চাকি দিব লাগিব তাৰপিছত সেই পাকঘৰটো চাকি দিব লাগিব জানো এজনে কি কৈছে মুচিছে নে কিয়ে কৈছে নাজানো আৰু চেপেটি ঘৰৰ পৰা গোবৰ সোপা আনি দিছিলোঁ কালি এনেকুৱা পাল মাৰিব পাৰে নহয় মোৰ লগত বাগি ধৰি ধৰি মই কৰাটোহে একদম কৰিবলৈ আহিব নিজে নকৰে একো এটা কাম ভাত গাল একদম জিচৰীয়া খাব বেলেগ বস্তু কিন্তু দেই কাম এখন কৰ বুলি ক'লে মুখখন বেকেটা কৰি থাকিব যি চকুকেইটা ডাল ডাল কৰি তেলেকা চকুকেইটা এক্সাৰ লগাই দিবলৈ মন যায় একদম এইবোৰ সতিনীৰ লগত যুঁজি যুঁজি ভাত খোৱা অল্প হাঁহা শাস্তি নহয় দেই মই বেয়া কপাল মোৰ আৰু তোক ভঁৰালৰ গাধৰিখনে বৰ ঘৰটোৱে মুচিবলৈ কৈছিলো নাই ক'ত ঘূৰি ফুৰিছে কলহলৈ মচিবলৈকে পানী আনিবলৈ গৈছিলোঁ এনেকৈ খেচ খেচকে কথা নক'ব দেই আপুনি ৰাতিপুৱাতে ক'লোঁ বোলো বৰ ঘৰটোৱে বোলো ভঁৰাল ঘৰটোৱে মুচোঁ এতিয়ালৈকে পানীয়ে কঢ়িয়াই আছে আইদেৱে নুশুকাবই আজি পিছত চেণ্ডেল পিন্ধি চেলেপ চেলেপকেতো বাপেৰে সোমাই আহিব তাৰপিছত আকৌ সেইবোৰ কাইলৈ মই মচিব লাগিব কথা হৈছে নি এইবোৰ ইমানো আৰু নজনা নহয় আৰু দেউতা পাই মই নুসুমাবি বুলি ক'লে নুসুমাই আৰু মচোঁগৈ যাওঁ এই কি বুলি কয় ইমান সোপা মাটি থৈ দিছে পানী অকণো নাই সেইকাৰণে আনি লৈছোঁ যা যা সোনকালে মচগৈ নহ'লে নুশুকাবই গোটেই পিছল হ'ব যা আৰু এটা কথা এই তোৰ দেউতাই থকা ৰুমটো ভালকৈ চাফা কৰি পেলাবি গোটেইখন গোন্ধ ওলাইছে কাপোৰ চাপোৰ ৰ'দত নিদিয়ে নেকি বুঢ়াটোৱে মই আকৌ দৰকাৰ পৰিছে আকৌ মই সেইটো ৰুম চাফা নকৰোঁ নিজে কৰিবিগৈ
বিহুৱে সংক্ৰান্তি আলহী দুলহী আহিলে সেইটো ৰুমত সোমালে একদম বেহুচাই মৰিব। খিকি চিকিবোৰ নুখুলে। আঠাটোৰ ওপৰত কিহানো সেইবোৰ সেই খোৱা বস্তু এঠাইছে নে কি এঠাইছে নাজানো আৰু, গেলি আছে একদম। সেইবোৰ খুলি মেলি আঠা চাঠা ধুই পেলাবি। হ'ব হ'ব, মোক শিকাব নালাগে, মই জানো নহয়, মই আপোনাতকৈ বেছি চাফা। হ'ব হ'ব, কিমান চাফা জানো তই। এতিয়া যা, প্ৰথমতে সেই ভাল ঘৰখন, ভাল গাধৈখন, তাৰপিছত বৰ ঘৰটো মচি লগে, তাৰপিছত যি কৰ কৰি থাকিবি। হ'ব যাওঁ। এজনীক মই ভাল মাত নিদিওঁ নহয়, মোৰ সংসাৰত জুই লাগনীজনী মোৰ ল'ৰাটো টেষ্টপা খালে আহি পেলানি, সেইক ভাল মাত দিম মই। যাম পৰ্দা কাপোৰবোৰ মেলি লওঁগৈ, নুশুকাব নহ'লে। খেতি দা বাৰু ধুনীয়াকৈ হৈছে পাই, আমুকি চেপেটি হাতখন বেয়া নহয় দেই, এই বন্ধাকবিকেইটা বৰ ধুনীয়াকৈ মেৰ লৈছে একদম। আজি বন্ধাকবি এটাকে খাওঁ দেচোন বাৰু, নিজৰ হাতে এটা, একো সাৰ চাৰ দিয়া নাই, ঘৰে গোবৰ জাবৰ দি পেলাই একদম ডাঙৰ কৰিছোঁ, কাকো দিয়াত নাই আৰু, এইখিনি নিজেহে খাম আৰু। মানুহসকল, এইখিনি আপোনালোকক জনাওঁ যে কইনা চাইকিয়া আৰু এটা চেনেল আছে,
আৰু হেতু চেনেলত সাবস্ক্রাইব কৰি দিবা দেই আৰু বন্ধুসকল আজি খানাটো ইমানলৈকে আছিলে যদি হে চাই ভাল পাইছে তেতিয়াহে লাইক কৰিব কমেন্ট কৰিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো সাবস্ক্রাইব কৰি দিয়া নাই সাবস্ক্রাইবটো কৰি দিব আৰু সাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব আকৌ সেইটো দবালেহে আপোনালোকে সৰ্বপ্ৰথমে আমাৰ ভিডিঅবিলাক চাবলৈ পাব আমাৰ ভিডিঅবিলাক যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব শুনি আৰু এনেদৰে আমাৰ সদায় মৰম দি থাকিব অহা খণ্ডত লগ পাম দিয়ক বন্ধুসকল।